মা মা ভাল পাওঁ তোক আৰু নাপাহৰো আজীৱন কেনেকৈ পাহৰো তোৰ নিস্বাৰ্থ মৰম কেনেকৈ পাহৰো মা নিজে নাখাই তই যে দিছিলি আমাক ভাগৰো ভাগৰ শুকান ভাত যেতিয়া চকুলোৰে হৈছিল পনীয়া মই বৰকৈ কান্দিছিলো বুকুত সোমোৱাই তেতিয়া বুজাইছিলি মৰমেৰে মই আজিহে বুজিছো মা মোৰ আগমূৰৰ চুলিখিনি সেইদিনা কিয় তিতিছিল মা ইমান দুখৰ মাজতো কেনেকৈ আছিলি সুখী তইতো নাছিলি দুখীয়া ঘৰৰ তথাপি নাছিল কোনো আপত্তি পিতাইৰ ওচৰত অথচ মোক লৈ বুকুচাত শিকিছিলি ভুই ৰুবলৈ আৰু দাবলৈ ধান 7 মহীয়া ভাইটিক লৈ গৰ্ভত শুকুৱাইছিলি গাজ হোৱা ধান ভোগালীৰ উৰুকা ৰাতি তহঁতৰ সেমেকা চকু দেখি একো বুজি নাপাইছিলো সৰুতে পিছে আজি ভালদৰে বুজিছো কিমান দুখ হলে মেজিৰ জুয়েও নোৱাৰে তপতাব সেমেকা চকু মোৰ আজি কোনো ক্ষোভ নাই মা হ'ব নোৱাৰি চিকিৎসক অভিযন্ত্ৰা মোক লৈ গৰ্ব কৰিব নোৱাৰিলেও সৰু হ'ব নালাগে কাৰোৰে ওচৰত তহঁতে সৰুৰে পৰা শিকোৱাৰ দৰে আজিও শিকি আছো মানুহ হৈ জীয়াই থাকিবলৈ জানো মা দুখৰে বুজাবুজি কৰা উজাগৰি নিশা বিচাৰো মই তোৰ উমাল কোলা মা মানুহে কয় ল'ৰাবোৰে হেনো বিয়া পাতিলে মাকবোৰৰ অলপ ঈৰ্ষা হয় কি জানিবা মৰমবোৰ কমি যায় পাহৰি যায় অতীত মই জানো মা তইতো তেনেকৈ নাভাব কিয়নো তইতো কেতিয়াও পিতাইক কাঢ়ি অনা নাছিলি আইতাৰ বুকুৰ পৰা আৰু মা ভুল কৰিলে কেতিয়াবা তইয়েতো শিকাই ল'ব লাগিব যিদৰে শিকাইছিল তোক আইতাই